আজি আমি আকৌ এখন নতুন হৰাই ঘাটৰ বাবে সাজু হোৱাৰ সময় মুখ্যমন্ত্রী তরুণ গগৈ ডাঙরিয়ায় কয় যে মই হৰাই ঘাট যুজলৈ যাম তরুণ গগৈ ডাঙরিয়ায় হৰাই ঘাট যুজলৈ যাব কাক লগত লৈ তরুণ গগৈ ডাঙরিয়ায় হেংদাং লৈ সোঁফালে তরুণ গগৈ ডাঙরিয়ায় হেংদাং লৈ হৰাই ঘাটৰ যুজলৈ যাব সোঁফালে বদরুদ্দিন আজমল থাকিব বাওঁফালে রকিবুল হুসেন থাকিব কিন্তু সেইখন হৰাই ঘাট আজি আমাক প্রয়োজন নাই আমাক এখন হৰাই ঘাটৰ প্ৰয়োজন অসমত হৰাই ঘাট হ'ব যিখন হৰাই ঘাটত সঁচা অৰ্থত লাচিত বৰফুকন আৰু বাঘ হাজৰিকা থাকিব তৰুণ গগৈৰ হৰাই ঘাটৰ আজি অসমত প্ৰয়োজন নাই নগাঁও জিলাত যেতিয়াই মই আহোঁ তেতিয়াই মনত বহুত প্ৰশ্ন যিখন বটদ্ৰৱা সমষ্টিত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে জন্মগ্ৰহণ কৰিছিল যাৰ নীতি আদৰ্শ শিক্ষাই অসমীয়া জনজীৱনক যুগে যুগে প্ৰেৰণা যোগাই আহিছে এইবাৰ নিৰ্বাচনত কিছুদিন আগতে মই বটদ্ৰৱাত গৈছিলোঁ মানুহে সন্দেহ প্ৰকাশ কৰে যে অসমীয়া মূলৰ ব্যক্তি আৰু এবাৰ বটদ্ৰৱা সমষ্টিত বিধায়ক হ'ব পাৰিবনে নাই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মভূমি কৰ্মভূমিত আজি অসমীয়া মূলৰ ব্যক্তি বিধায়ক হ'ব পাৰিবনে নাই তাক লৈ আজি আমি সন্দেহ প্ৰকাশ কৰিবলগীয়া হৈছে যি সময় যিসকল ব্যক্তিয়ে আজিৰ পৰা 50-60 বছৰ আগতে জিন্নাৰ লগত অসমত বাংলাদেশ পাকিস্তানক লৈ যোৱাৰ সপোন দেখিছিলে আজি তেওঁলোকে অসমৰ ৰাজনৈতিক জীৱনৰ কাণ্ডাৰী হ'ব খুজিছে এই এই সময়ত আমি পৰিৱৰ্তন আনিব লাগিব কি বুলি প্ৰবঞ্চনা কৰে জানুৱাৰী মাহৰ প্ৰথম দিনা আপুনি সাংবাদিকসকলক মাতি লৈ যায় ঘোষণা কৰে 70,000 মই বছৰটোত চাকৰি দিম লৰা ছোৱালীয়ে অনাই বনাই ঘূৰি ফুৰে মুখ্যমন্ত্ৰীয়ে 1 জানুৱাৰী তাৰিখে কৈছে 70,000 চাকৰি হ'ব লৰা ছোৱালীয়ে এপ্লিকেশ্যন চাই কাগজ চাই এডভাৰ্টাইজমেণ্ট চাই সেই 70,000 চাকৰিৰ 7টা চাকৰিও কিন্তু বছৰটোত মুকলি নহয় মই তৰুণ গগৈ ডাঙৰীয়াক আহ্বান জনাম অন্তত বছৰৰ প্ৰথম দিনটো আপুনি ফাঁকি নিদিব অসমৰ ৰাজনীতি অসমৰ 3 কোটি যুৱক যুৱতীয়ে নিয়ন্ত্ৰণ কৰিব আজি তৰুণ গগৈ ডাঙৰীয়াই কয় বিজেপিৰ হলে মানুহ মৰিলে দেখা নাপায় ঘৰ মৰিলে দেখা পায় তাৰ মানে কি বুজায় তাৰ মানে তেওঁ আমাক থ্ৰেটনিং দিছে যে অসমৰ মানুহ তোমালোকে ঘৰ মৰিলে মুখেদি মাত নামাতিবা কিয় ঘৰ মৰাত মাত মাতিলে আপুনি কিয় বেয়া পায় আপোনাৰ লগৰ এজনেতো কমিশন পায় বুলি জানো আপুনিও পায় নেকি কমিশন আপুনিও পায় নেকি আপোনাৰ লগৰ এজনে পায় আমি জানো নহলে গড় মৰাত প্ৰতিবাদ কৰিলে তেওঁ কিয় ইমান বেয়া পায় তেওঁ ভাল হৈ পাব লাগে অসমৰ মুখ্যমন্ত্ৰীয়ে নিজে প্ৰতিবাদৰ নেতৃত্ব ল'ব লাগে যে আপুনিও যদি লগৰ জনৰ দৰে গড় মাৰিলে কমিশন নাপায় তেতিয়াহ'লে গড় হত্যাৰ বিৰুদ্ধে আন্দোলনৰ আপুনি নেতৃত্ব লওক আমি আপোনাক আহ্বান জনাম আপুনি কৈছে আপোনাৰ গাত লাচিতৰ তেজ আছে আপোনাৰ গাত চুকাফাৰ তেজ আছে আপোনাৰ গাত চিলাৰায় তেজ আছে লাচিত আৰু চিলাৰায়ক অপমান নকৰিব লাচিত আৰু চিলাৰায় যদি জীয়াই থাকিলেহেঁতেন গড় হত্যাকাৰীক নগাঁৱতে ফাঁচি দিলেহেঁতেন আপুনি কৰিব পৰা নাই আজি আমাৰ দুৰ্ভাগ্য যে আজি আমি অসমে লাচিত সৃষ্টি কৰিব পৰা নাই চিলাৰায় সৃষ্টি কৰিব পৰা নাই 2016 চনৰ এপ্ৰিলত অসমে ইমান চিলাৰায় লাচিতৰ সৃষ্টি হ'ব যে এই নগাঁৱৰ মাজ বজাৰত গড় হত্যাৰ আমি হিচাপ ল'ম আমি অসমীয়া জাতিয়ে হিচাপ ল'ম আজি তৰুণ গগৈ ডাঙৰী কৰিব খোজা নাই আমি ক্ষমতাৰ বাবে এদিন হু ইজ বদরুদ্দিন আকৌ দুদিন পিছত বদরুদ্দিন মোৰ ভাই তেনেকুৱা ৰাজনীতি আমি কৰিব বিচৰা নাই আমাৰ কাৰণে বদরুদ্দিন আজমল হু ইজু নহয় পু ইজু নহয় আমাৰ কাৰণে তেওঁ জাতীয় জনৰ শত্ৰু আমি তেওঁৰ লগত সংঘৰ্ষ কৰিব লাগিব নগাঁৱত কোনোবা এখন দোকানৰ লগত মোৰ বেয়া হৈছে সেই দোকান সেই মাটিটো মোক বিক্ৰী কৰিবলৈ অমান্য হৈছে গতিকে ট্ৰেফিক পুলিচক কম ইয়াৰ ঘৰৰ সন্মুখতে নো এণ্ট্ৰি পাতি দিয়ক তাৰ ঘৰৰ সন্মুখত নো এণ্ট্ৰি পাতি দিয়ক তেনেকুৱা ৰাজনীতি আমি নিবিচাৰোঁ কোনোবাই ৰাজনৈতিকভাৱে প্ৰতিবাদ কৰিছে আৰক্ষীক ব্যৱহাৰ কৰি ৰাতি লকাপত সোমাই থওঁ তেনেকুৱা ৰাজনীতি আমি নিবিচাৰোঁ কোনোবাই ইলেক্ট্ৰিচিটি চুৰি ধৰিবলৈ যাব আৰু তাৰ কাৰণে তেওঁ লকাপত আসন হ'ব সেই তেনেকুৱা ৰাজনীতি আমি নিবিচাৰোঁ আমি সৎ সাহসী মানুহক আমি ৰক্ষণাবেক্ষণ দিব বিচাৰোঁ